নমস্কাৰ বন্ধুসকল মই ahmed আৰু আপোনালোকে চাই আছে ahmed সাৰ্ভিস পইণ্ট ইউটিউব চেনেল বন্ধুসকল মোৰ দুজনমান ফ্ৰেণ্ডে কমেন্ট কৰিছে যে আমি দাদা WhatsApp ষ্টেটাস ভিডিও বনাও আৰু আমি ইউটিউবত আপলোড কৰো আৰু আমাৰ চেনেলটো কিয় মনিটাইজ হোৱা নাই আমাৰ চেনেলত 1000 সাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হ'ল 4000 ঘণ্টা ওয়াচ টাইম হৈ গ'ল কিন্তু আমাৰ চেনেল এতিয়ালৈকে আন্ডাৰ ৰিভিউত আছে সকলো চেনেল মনিটাইজ হৈ গ'ল কিন্তু আমাৰ চেনেল কিয় মনিটাইজ হোৱা নাই তো সেই সকলৰ বাবে যি সকলে WhatsApp ষ্টেটাস ভিডিও বনায় এইটো ভিডিও সম্পূৰ্ণ আপোনালোকে চাওক তো মোৰ ফালৰ পৰা কিবা এটা সৰু এটা টিপছ আপোনালোকক শিকাই দিম তো এইটো টিপছটো আপোনালোকে এটা গুড নিউজ দিও আপোনালোকে ভিডিওটো সম্পূৰ্ণ চাওক টেকনলজিৰ পৰা ৰোমান্টিক জগতলৈ মই আছো আপোনালোকৰ মাজত আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ahmed সাৰ্ভিস পইণ্ট এইবোৰৰ নিউ আপডেট পাবলৈ সাবস্ক্ৰাইব কৰক আৰু ওচৰত থকা বেল আইকন ক্লিক কৰক বন্ধুসকল যিসকল বন্ধুৱে WhatsApp ষ্টেটাস ভিডিও বনায় এই সকলৰ চেনেল কিয় মনিটাইজ হোৱা নাই হেতুটো মই নাজানো কাৰণ এটো ইউটিউবৰ কিছুমান গাইডলাইন আছে ইউটিউবৰ কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে এই কণ্ডিশ্যনবোৰ ফলো হোৱাৰ পিছত ইউটিউবে আপোনালোকৰ চেনেলটো ৰিভিউ কৰে সম্পূৰ্ণ আপোনালোকৰ চালনীৰে চাই হোৱাৰ পিছত আপোনালোকৰ চেনেলটো মনিটাইজ কৰে মানে এটা ভিডিও চাই আপোনাৰ চেনেলত লাগে লাখ ভিডিও থাকক 1 মিনিটত আপোনাৰ লাখ ভিডিও চাই ল'ব মানে এনেকা এটা টেকনলজি হিহঁতৰ তাত আছে তো বন্ধুসকল ইমান কথা আগবাঢ়ি লাভ নাই কিন্তু এতিয়া আপোনালোকৰ চেনেলটো মনিটাইজ কিয় হোৱা নাই হেতু ইউটিউবেহে গম পাব কিন্তু আপোনাৰ যদি চেনেল মনিটাইজ হোৱা নাই তেনেহ'লে আপোনাৰ এটা গুড নিউজ আপোনাৰ কাৰণে বহুত গুড নিউজ কাৰণ আপোনাৰ চেনেলত সাবস্ক্ৰাইবাৰ 1000ৰ ওপৰত আছে ভিউজো মিলিয়ন আছে ওয়াচ টাইমো আছে কিন্তু আপুনি ওয়াচ টাইমৰ কথা পাহৰি যাওক আৰু ভিউজৰ কথা পাহৰি যাওক আপোনাৰ চেনেলত অনলি আছে সাবস্ক্ৰাইবাৰ এই সাবস্ক্ৰাইবাৰটো আপোনাৰ কাৰণে যথেষ্ট কাৰণ 1000 সাবস্ক্ৰাইবাৰ যেতিয়া আপোনাৰ চেনেলত উঠোৱা বহুত কষ্টদায়ক এজন ৰিয়েল ক্ৰিয়েটৰেহে জানে গতিকে যেহেতু আপোনাৰ চেনেলত অলৰেডি আছে সাবস্ক্ৰাইবাৰ আপুনি কি কৰিব পাৰে আপুনি বেলেগ কন্টেন্টৰ ভিডিও দিব পাৰে এটা ধৰক আপুনি WhatsApp ষ্টেটাস দি আছিল আপুনি ফানি ভিডিও দিব পাৰে আপোনাৰ নিজৰ কন্টেন্টত অথবা আপুনি বেলেগ টেকনলজি চেনেল খুলিব পাৰে যিকোনো চেনেল আপুনি যিকোনো বেলেগ কন্টেন্টৰ নিজৰ কন্টেন্টৰ আপোনালোকে যিবিলাকৰ কপিৰাইট নহয় সেইবিলাক ভিডিও আপুনি আপলোড কৰিব পাৰে আৰু আপলোড কৰিলে আপোনাৰ চেনেলটো নিশ্চয় মনিটাইজ হ'ব কিন্তু এই যিবিলাক ষ্টেটাস আপোনালোকে আপলোড কৰিছিল সেইবিলাক আপুনি প্ৰাইভেট কৰি নাৰাখিব আপুনি সম্পূৰ্ণ ডিলিট কৰি দিব আৰু প্ৰাইভেট কৰি ৰাখিলে আপুনি নাভাবিব যে মই প্ৰাইভেট কৰি ৰাখিছো ইউটিউবে গম নাপায় কিন্তু ইউটিউবে পাইবে আপুনি যদি প্ৰাইভেট কৰি ৰাখে ইউটিউবে গম পাব যে আপুনি প্ৰাইভেট কৰি ৰাখিছে আপুনি সম্পূৰ্ণ ডিলিট কৰিব লাগিব আৰু ওয়াচ টাইমৰ ৰাখা এৰিব লাগিব ভিউজ ৰাখা এৰিব লাগিব কাৰণ আপুনি যেতিয়া ভিডিও ডিলিট কৰিব ওয়াচ টাইম কাটি যাব ভিউজো কাটি যাব কাৰণ থাকিব একমাত্ৰ আপোনাৰ সাবস্ক্ৰাইবাৰ আৰু সাবস্ক্ৰাইবাৰ থাকিলে আপোনাৰ যথেষ্ট আপুনি ভিডিও আপলোড কৰি যাওক নিজৰ কন্টেন্টত আপোনাৰ চেনেল মনিটাইজ হ'ব আৰু এতিয়া কওঁ WhatsApp ষ্টেটাস ভিডিও আপলোড কৰা চেনেলবোৰ কিয় মনিটাইজ হোৱা নাই হ'বনে নাই হেতু নাজানো কিন্তু কিয় হোৱা নাই সেই কাৰণে হোৱা নাই মোৰ মতামত যে কি হয় আপোনালোকে যেতিয়া এটা ভিডিও আপলোড কৰে ইউটিউবে কৈছে যে 30 সেকেন্ডৰ ভিতৰত কিছুমান সংস মানে ইউটিউবৰ পৰাই হওক কৰবাৰ পৰা হওক আপোনালোকে যিবিলাক সংস আছে হিন্দী অসমীয়া বিভিন্ন ল্যাঙ্গুৱেজৰ সংস বিলাক আপোনালোকে ডাউনলোড কৰি আপোনালোকে ভিডিও বনাই 30 সেকেন্ডৰ ভিতৰত কি হয় তাৰ ভিতৰত কিছুমানত কপিৰাইট লাগি যায় আৰু এই কপিৰাইটৰ কাৰণে একমাত্ৰ কপিৰাইট হৈছে দুশ্মন মানে মনিটাইজৰ দুশ্মন কপিৰাইট যদি লাগি যায় তো ইউটিউবে মানে আপোনাৰ ভিডিওবোৰ নাচায় আৰু আপোনাৰ চেনেলটো মনিটাইজ হোৱাৰ পৰা বঞ্চিত হৈ থাকে গতিকে আজিৰ এইটো ভিডিওত আপোনালোকক শিকাই দিলো আপোনালোকে চেনেলটো মনিটাইজ কেনেকৈ কৰিব নিশ্চয় এইটো টিপছ সামান্য টিপছ মই আপোনালোকে যদি ভাল বুজি কৰিব আৰু নাই হেতু কিন্তু মোৰো এটা WhatsApp ষ্টেটাস ভিডিও আপলোড কৰা এটা চেনেল আছে আপোনালোকে চাব পাৰে ডেসক্ৰিপচনত মই লিংক দি দিম কাৰণ মোৰ লাগে সাবস্ক্ৰাইবাৰ সো WhatsApp ষ্টেটাস ভিডিও ইমানে ফেমাস হৈ পৰিছে আৰু চেনেলবোৰত মিলিয়ন ভিউজ ভিডিওত চেনেলত সাবস্ক্ৰাইবাৰ মানে কি কম একদম ফেমাস হৈ গ'ল ভাই সো গতিকে মই এটা চেনেল খুলিছো এনেকা WhatsApp ষ্টেটাস ভিডিও আপলোড কৰি আছো আপোনালোকে টেনচন নলব বিন্দাস কৰি থাকক আপলোড আৰু যেতিয়া আপোনাৰ সাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হৈ যাব বেছি হৈ গ'ল সাবস্ক্ৰাইবাৰ সেই সময়ত আপোনালোকে কন্টেন্ট চেঞ্জ কৰি দিব আশা কৰিলো ভিডিওটো আপোনালোকৰ বহুত সহায় হ'ব ভিডিওটো যিমান পাৰে ভিডিওটো শেয়াৰ কৰক আৰু সকলোকে সহায় কৰক ধন্যবাদ অসমবাসীলৈ মই মৰম যাচিলো অসমৰ সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাও জয়